আমি কোনেও বিচৰা নাছিলোঁ তথাপিও যেহেতু এটা আৰম্ভ হ'ল এতিয়া এতিয়া ইয়াৰ পিছত আসলে মই পার্সনালি কবলগিয়া কি কম মই নিজৰ কৰিব পৰা নাই আজি পৰা বলবতে হ'ল গতিকে এতিয়া কি বুলি কম এতিয়া হৈয়ে গ'ল আমিতো ইমান দিনে আছিলোঁ এটা নোহোৱাতে আমি বিচাৰিছিলোঁ তথাপিও হৈ গ'ল এতিয়া ইয়াৰ পিছৰখিনি আসলে মই কবলৈ মই ইমান মানে অভিজ্ঞ বুলি মই নাভাবোঁ বা এনেকুৱা এটা মন্তব্য দিব নিবিচাৰোঁ যোনটো হয়তো মোৰ ভালকৈ জ্ঞান নাই কিন্তু এটা কথাই জানো মানে শিল্পী হিচাপে সদায় ৰাইজৰ বাবে কিবা এটা কৰিব বিচাৰিছোঁ ইমান বছৰে আমাৰ অৰ্গেনাইজেশ্যন জুবলী ফাউণ্ডেশ্যনৰ ছুটি কৰি আছোঁ আগলৈও আমি কৰি যাব বিচাৰিছোঁ কাৰণ মই শিল্পী মোক ৰাইজে শিল্পী বনাইছে আৰু শিল্পী হিচাপে ৰাইজৰ প্ৰতি মোৰ যথেষ্ট দায়িত্ব আছে ৰাইজে যেতিয়াই মোক ৰাইজৰ লগত বিচাৰিব মই সদায় ৰাইজৰ লগত থাকিম কিন্তু প্ৰতিশ্ৰুতিকে মই আজি দিছোঁ আমি কোনেও বিচৰা নাছিলোঁ তথাপিও যিহেতু এতিয়া আৰম্ভ হ'ল এতিয়া এতিয়া ইয়াৰ পিছত আসলে মই পাৰ্চনেলি কবলগীয়া কি কম মই নিজেও কৰিব পৰা নাই আজিৰ পৰা বলবত হ'ল গতিকে এতিয়া কি বুলি কম এতিয়া যেতিয়া হৈয়ে গ'ল আমিতো ইমান দিনে আছিলোঁ এটা নোহোৱাতে আমি বিচাৰিছিলোঁ তথাপিও হৈ গ'ল এতিয়া ইয়াৰ পিছৰখিনি আচলতে মই কবলৈ মই ইমান মানে অভিজ্ঞ বুলি মই নাভাবোঁ বা এনেকুৱা এটা মন্তব্য দিব নিবিচাৰোঁ যোনটো হয়তো মোৰ ভালকৈ জ্ঞান নাই কিন্তু এটা কথাই জানো মানে শিল্পী হিচাপে সদায় ৰাইজৰ বাবে কিবা এটা কৰিব বিচাৰিছোঁ ইমান বছৰে আমাৰ অৰ্গেনাইজেশ্যন জুবলী ফাউণ্ডেশ্যনৰ ছুটি কৰি আছোঁ আগলৈও আমি কৰি যাব বিচাৰিছোঁ কাৰণ মই শিল্পী মোক ৰাইজে শিল্পী বনাইছে আৰু শিল্পী হিচাপে ৰাইজৰ প্ৰতি মোৰ যথেষ্ট দায়িত্ব আছে ৰাইজে যেতিয়াই মোক ৰাইজৰ লগত বিচাৰিব মই সদায় ৰাইজৰ লগত থাকিম কিন্তু প্ৰতিশ্ৰুতিকে মই আজি দিছোঁ আমি কোনেও বিচৰা নাছিলোঁ তথাপিও যিহেতু এতিয়া আৰম্ভ হ'ল এতিয়া এতিয়া ইয়াৰ পিছত আচলতে মই পাৰ্চনেলি কবলগীয়া কি কম মই নিজেও কৰিব পৰা নাই আজিৰ পৰা বলবত হ'ল গতিকে এতিয়া কি বুলি কম এতিয়া যেতিয়া হৈয়ে গ'ল আমিতো ইমান দিনে আছিলোঁ এটা নোহোৱাতে আমি বিচাৰিছিলোঁ তথাপিও হৈ গ'ল এতিয়া ইয়াৰ পিছৰখিনি আচলতে মই কবলৈ মই ইমান মানে অভিজ্ঞ বুলি মই নাভাবোঁ বা এনেকুৱা এটা মন্তব্য দিব নিবিচাৰোঁ যোনটো হয়তো মোৰ ভালকৈ জ্ঞান নাই কিন্তু এটা কথাই জানো মানে শিল্পী হিচাপে সদায় ৰাইজৰ বাবে কিবা এটা কৰিব বিচাৰিছোঁ ইমান বছৰে আমাৰ অৰ্গেনাইজেশ্যন জুবলী ফাউণ্ডেশ্যনৰ ছুটি কৰি আছোঁ আগলৈও আমি কৰি যাব বিচাৰিছোঁ কাৰণ মই শিল্পী মোক ৰাইজে শিল্পী বনাইছে আৰু শিল্পী হিচাপে ৰাইজৰ প্ৰতি মোৰ যথেষ্ট দায়িত্ব আছে ৰাইজে যেতিয়াই মোক ৰাইজৰ লগত বিচাৰিব মই সদায় ৰাইজৰ লগত থাকিম কিন্তু প্ৰতিশ্ৰুতিহে মই আজি দিছোঁ আমি কোনেও বিচৰা নাছিলোঁ তথাপিও যিহেতু এতিয়া আৰম্ভ হ'ল এতিয়া এতিয়া ইয়াৰ পিছত আচলতে মই পাৰ্চনেলি কবলগীয়া কি কম মই নিজেও কৰিব পৰা নাই আজিৰ পৰা বলবত হ'ল গতিকে এতিয়া কি বুলি কম এতিয়া যেতিয়া হৈয়ে গ'ল আমিতো ইমান দিনে আছিলোঁ এটা নোহোৱাতে আমি বিচাৰিছিলোঁ তথাপিও হৈ গ'ল এতিয়া ইয়াৰ পিছৰখিনি আচলতে মই কবলৈ মই ইমান মানে অভিজ্ঞ বুলি মই নাভাবোঁ বা এনেকুৱা এটা মন্তব্য দিব নিবিচাৰোঁ যোনটো হয়তো মোৰ ভালকৈ জ্ঞান নাই কিন্তু এটা কথাই জানো মানে শিল্পী হিচাপে সদায় ৰাইজৰ বাবে কিবা এটা কৰিব বিচাৰিছোঁ ইমান বছৰে আমাৰ অৰ্গেনাইজেশ্যন জুবলী ফাউণ্ডেশ্যনৰ ছুটি কৰি আছোঁ আগলৈও আমি কৰি যাব বিচাৰিছোঁ কাৰণ মই শিল্পী মোক ৰাইজে শিল্পী বনাইছে আৰু শিল্পী হিচাপে ৰাইজৰ প্ৰতি মোৰ যথেষ্ট দায়িত্ব আছে ৰাইজে যেতিয়াই মোক ৰাইজৰ লগত বিচাৰিব মই সদায় ৰাইজৰ লগত থাকিম কিন্তু প্ৰতিশ্ৰুতিহে মই আজি দিছোঁ।